আজি এ গান যেনে পিউষাৰ। কেনেকুৱা? ঠিকে আছা? ঠিকে আছো, দাড়ি চাৰি পকাই বহি আছো। ঠিকে আছা? ঠিকে আছো, দাড়ি চাৰি পকাই বহি আছো। ভালেই দেই, মানে লুকটো ভাল লাগিছে। তুমি গান গাই আছানে? এইকেইদিন গোৱা নাই, বনাইহে আছো। তুমি গান চান গাই আছানে নে নাই? এইকেইদিন গোৱা নাই, এইকেইদিন গোৱা নাই, কিবা বনাইহে আছো মই। কেইটামান গান গিটাৰ আছে লগত? আছে আছে, বহুত পুৰণা হাৰমনিয়াম এখন আছে। গিটাৰ চিটাৰ আছে লগতে? আছে আছে, গিটাৰ আছে আৰু বহুত পুৰণা হাৰমনিয়াম এখন আছে। অ' হয় নেকি? অ'কে, 80 বছৰমান পুৰণা। আচ্ছা, এই আইতাৰ যুগৰ হাৰমনিয়াম এখন। ইনষ্টাগ্ৰামত জুবিন পাপনৰ কথা বতৰা, দুয়ো শিল্পী মুম্বাইত। ইনষ্টাগ্ৰামতে জুবিন পাপনৰ ৰসাল কথা, ওলাল কৰোণাৰ কথা, সংগীতৰ কথা। মই তাকে বোলে ভাবিছিলো তুমি নাগালেও আজি বোলে এবাৰ এনেই বিহুটো আমাৰ বিহু নিচিনাই হৈছে, এনেই আৰু চব গোট খাইছো, বোলো তুমি আহিলে ভাল লাগে। তাকে তাকে কলো মই, ভাল লাগিলে। মই তোমাক আহিবতো উপায় নাই, মানে খবৰবোৰ পাই আছো, গহিমা বা এই তাৰচেমলত খবৰ লৈ আছো। তাকে ওলাই যাব ভয় লাগে, জানে দৰজাখনৰ বাহিৰতো ওলোৱা নাই, মানে এনেকুৱা অৱস্থা। আৰু মই যেনিবা মোৰ নহয়, মই গাত লগাই লৈ গলো, দিলো তোমাক, তেনেকুৱা কথাবোৰ তেনেকুৱা যে ৰিস্ক লোৱা নাই। ইনফেক্ট সীমা বা ইয়াতে থাকে, সীমা বিশ্বাস, সীমা বা মোৰ চিৰিটো বা নামিলেই, কিন্তু আমি কি কি কথা পাতিছো, ইটো সেইটো ঘৰলৈ যোৱা নাই, তাৰমানে এইবেলি বহাগৰ মহঙা দিনবোৰৰ মাজত দুয়ো সংগীত তাৰকাক একেলগে এই ৰূপত দেখা পাই আনন্দিত অনুৰাগী। কথাৰ মাজতে পাপনে কলে, মই ভিডিঅ' কল কৰিম দিয়া। ভাল লাগিল, তোমাক দেখি খুব ভাল লাগিল, মই ভিডিঅ' কল এটা কৰিম দিয়া, তুমি যেতিয়া ভালে আছা এনেই কথা পাতিম। শেষত অসমবাসীক মৰম জনাবলৈ জুবিনলৈ আহ্বান পাপনৰ। জুবিনেও দিলে মৰম, তুমি ৰাইজক এবাৰ মৰম এটা দি দিয়া। সব গোটেই অসমীয়া ৰাইজক মৰম দিছো, আৰু ময়ো অলপ শাৰীৰিক অসুস্থতাৰ কাৰণে ইয়াত আহিবলগীয়া হ'ল বম্বেত, আৰু আহিবলৈ আহিবলৈ আকৌ লকডাউনত ফচি গলো। এতিয়া লকডাউন খুলিলে যাম আৰু অসমলৈ, নতুন কাম হাতত দিছো দুটামান, চ' সকলোৰে আশীৰ্বাদ বিচাৰিছো আৰু সকলোকে মৰম, বহুত বহুত মৰম পঠাইছো, বিহু মৰম। সকলোৰে ভাল হওক আৰু আগৰ নিচিনা হওক অসমখন। শ্রেয়া ঘোষালের সত্যও পাপনের বার্তালাপ। ইনস্টাগ্রামতে পাপনে জুড়িয়ে বিহু। রই থাকিব নোৱাৰিলে শ্রেয়া ঘোষালও, উঠত তুলি ললে বিহু গীতৰ কলি। এবাৰ পাপন সোনু নিগমৰ ইনষ্টাগ্ৰাম লাইভ। সোনু নিগমে গালে কুৰিটি ও বিহুটি আনিলানে নাই, গামোচাত ফুল মাজনী বাচিলানে নাই। পাপনৰ ইনষ্টাগ্ৰাম লাইভত আহিল চান, আকৌ এবাৰ চগা হৈ উৰিল শিল্পী চান। তোমাকে দেখা পাই মোৰে শুনে মইনা, মোৰে শুনে মইনা, কিয়নো মেলিলো মন, চগা হৈ উৰিছো বিৰহত মৰিছো, নুবুজো কিয়নো মন, মনে কৰে কিবাখন। এইবাৰ বিহু মঞ্চ উদং, বন্ধ কুঠৰীৰ পৰাই পাপনে দিলে ৰঙালীৰ ৰং। বলিউড শিল্পীৰ বিহু গানৰ প্ৰতি থকা মৰম আৰু জুবিন পাপনৰ ৰসঘন কথাৰ মাজেৰে অসমবাসীলৈ দিয়া এই অফুৰন্ত মৰমে যেন ভৰাই তুলিলে সকলোৰে দেহ মন। নিউজ ডেস্ক, প্ৰাগ নিউজ।